নমস্কাৰ মই পইণ্টা সুৰিয়া লৈ আহিছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ হঠাৎ 52 লাখতকৈ অধিক সিম কাৰ্ড বন্ধ হৈ গৈছে সমান্তৰালকৈ ব্লেকলিষ্টেড কৰি দিয়া হৈছে 76,000ৰো অধিক ডিলাৰ অৰ্থাৎ এতিয়া সিম কাৰ্ডসমূহক লৈ যথেষ্ট এটা ভয়াবহ তথ্য আহিছে আৰু ইয়াৰ পাছতে এই ব্যৱস্থা কৰা হৈছে সবিস্তাৰে লৈ আহিছো এই মুহূৰ্তত এটা খবৰ এটা ডাঙৰ খবৰ হঠাৎ 52 লাখতকৈ অধিক সিম কাৰ্ড বন্ধ হৈ গ'ল কিন্তু কিয় আমি জনাব বিচাৰিছো সবিস্তাৰে এই খবৰটো হঠাৎ 52 লাখতকৈ অধিক সিম কাৰ্ড সমগ্ৰ দেশজুৰি বন্ধ কৰি দিবলগীয়া হৈছে কাৰণ এই সিম কাৰ্ডসমূহক লৈ যথেষ্ট আখোৱা দেখা গৈছিল বহুকেইটা অভিযোগ উত্থাপিত হৈছিল ব্লেকলিষ্টেড কৰা হৈছে 76,000ৰো অধিক ডিলাৰ আৰু সিম ভেৰিফিকেশ্যন বা সিম প্ৰমাণীকৰণৰ নতুন নিয়ম ইয়াৰ পাছতে চৰকাৰে বান্ধি দিবলৈ বাধ্য হৈছে কাৰণ সিম কাৰ্ডক লৈ যথেষ্ট চাইবাৰ ক্ৰাইম বৃদ্ধি পাইছিল সিম কাৰ্ড বিক্ৰেতাৰ বাবে এতিয়াৰ পৰা বাধ্যতামূলক হৈছে আৰক্ষী আৰু বায়োমেট্ৰিক প্ৰমাণীকৰণ অৰ্থাৎ বায়োমেট্ৰিক ভেৰিফিকেশ্যন তেওঁলোকে কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰে বৃহস্পতিবাৰে সিম প্ৰমাণীকৰণ বা সিম ভেৰিফিকেশ্যনৰ বাবে নতুন কিছু নিয়ম ঘোষণা কৰিছে যধে মধে যিকোনো বিক্ৰেতাই বিক্ৰী কৰিব নোৱাৰিব সিম কাৰ্ড আৰু আপুনিও সিম কাৰ্ডখন ক'ৰ পৰা আনিছে ভালদৰে এবাৰ চাই ল'ব সিম কাৰ্ড বিক্ৰী কৰা ডিলাৰসকলৰ বাবে ভেৰিফিকেশ্যন এতিয়া বাধ্যতামূলক হৈছে চাইবাৰ জালিয়াতিৰ গোচৰ বৃদ্ধি হোৱাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই সংবাদমেলযোগে নিয়মসমূহ ঘোষণা কৰিছে মন্ত্ৰী অশ্বিনী বৈষ্ণৱে উল্লেখ কৰিছে এই কথা যে শেহতীয়াকৈ 52 লাখতকৈ অধিক সিম কাৰ্ড বন্ধ কৰি দিবলৈ বাধ্য হৈছে চৰকাৰ কাৰণ সেইবোৰ সিম কাৰ্ডৰ বিৰুদ্ধে আছিল বহু গোচৰ ব্লেকলিষ্ট কৰিবলগীয়া হৈছে বৰ্তমান 76,000ৰো অধিক ডিলাৰ যিবোৰ ডিলাৰে জধে মধে সিম কাৰ্ডসমূহ বিক্ৰী কৰিছিল চাইবাৰ জালিয়াতিত সেইসমূহ সিম জড়িত হৈ পৰিছিল যাৰ বাবে 300খন এজাহাৰ পৰিছে দেশজুৰি ভাবক 300খন এজাহাৰ দাখিল কৰা হৈছে এতিয়াৰ পৰা বিক্ৰেতাসকলে প্ৰমাণীকৰণৰ বাবে দিব লাগিব 12 মাহৰ ম্যাদ আৰু সেই 52 লাখ সিম কাৰ্ড কিয় বন্ধ কৰা হ'ল এই মুহূৰ্তত জনাব বিচাৰিছোঁ ধৰি লওক আপোনাৰ সিম কাৰ্ড এখন আছে যিখন সিম কাৰ্ড আপুনি ব্যৱহাৰ কৰা নাই যিখন সিম কাৰ্ডত আপুনি কোনো ধৰণৰ টকা ভৰোৱা নাই বা আপুনি ৰিচাৰ্জ কৰা নাই আৰু সেই সিম কাৰ্ডখন 3 মাহমান হৈ গ'ল আৰু সেই সিম কাৰ্ডখন কিন্তু আপুনি হেৰুৱাই দিব বিচৰা নাই বা সেই সিম কাৰ্ডখন আপুনি এৰিব বিচৰা নাই কেৱল মাত্ৰ ৰিচাৰ্জ নকৰে অন্য এখন সিম কাৰ্ড আপুনি এক্টিভলি চলাই থাকে সেইবাবে কিন্তু সেইখন সিম কাৰ্ড আপোনাৰ লগত থকাৰ পাছতো সেই একে নম্বৰৰ সিম কাৰ্ড হয়তো বিক্ৰেতাই কেতিয়াবা বেলেগ এজন মানুহক দি দিয়ে তেতিয়াই যথেষ্ট খেলিমেলিৰ সৃষ্টি হয় থাকিব আপোনাৰ নামতেই সেইখন সিম কাৰ্ড হঠাৎ বেলেগ এজন মানুহক দি দিয়া হয় আৰু যধে মধে যিকোনো বিক্ৰেতাই সিম কাৰ্ডসমূহ দিয়াৰ বাবে এনেধৰণৰ ঘটনাবোৰ বৃদ্ধি পাইছে এতিয়া সিম জালিয়াতি যিটো চক্ৰ এতিয়া বৃদ্ধি পাইছে ধৰি লওক এজন মানুহৰ সিম কাৰ্ড এখন তেওঁ যদি চলাই থকা অৱস্থাতে হঠাৎ বেলেগ এজনক দি দিয়ে গৈছে আৰু কোনো ধৰণৰ ভেৰিফিকেশ্যন নথকা ৰেজিষ্টাৰ্ড নোহোৱা ডিলাৰ কিছুমানে এনেবোৰ কাম কৰিছে যাৰ ফলত একেটা মানুহৰ নামত যদি 3-4খন সিম কাৰ্ড আছে কেতিয়াবা দেখিবলৈ পোৱা যায় 2-3জন মানুহৰ নামত 1খন সিম কাৰ্ড আৰু ইয়াকে লৈ ইতিমধ্যে বহু ধৰণৰ ঘটনা সংঘটিত হৈছে চাইবাৰ অপৰাধৰ যিটো ঘটনা ইতিমধ্যে সকলোৱে জানে চাইবাৰ অপৰাধটো কি সেই তাক লৈ বহুকেইটা অভিযোগ উত্থাপিত হৈছে 300খনকৈ এজাহাৰ দাখিল কৰা হৈছে আৰক্ষী চকীত দেশৰ বিভিন্ন প্ৰান্তত বিভিন্ন আৰক্ষী চকীত বহু ধৰণৰ অভিযোগ উত্থাপিত হৈছে সিম কাৰ্ড জালিয়াতিৰ ক্ষেত্ৰত গতিকে দধে মধে যিকোনো সিম কাৰ্ড এতিয়া কোনেও বিক্ৰী কৰিব নোৱাৰিব কিছুমান দোকানীয়ে যে সিম কাৰ্ড বিক্ৰী কৰি আহিছে তেওঁলোক যদি ৰেজিষ্টাৰ্ড নহয় তেনেহ'লে এতিয়াৰ পৰা তেওঁলোকে সিম কাৰ্ডসমূহ বিক্ৰী কৰিব নোৱাৰিব বা আপুনি যদি ৰেজিষ্টাৰ্ড নোহোৱা স্থানৰ পৰা সিম কাৰ্ড আনিছিল তেনেহ'লে আপোনাৰ সিম কাৰ্ডখনো অতি সোনকালে হয়তো বন্ধ কৰি দিব পাৰে কাৰণ কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে ইমানেই আখোৱা দেখা গৈছে ইমানেই চাইবাৰ ক্ৰাইম বৃদ্ধি পাইছে এই সিম কাৰ্ড জালিয়াতিৰ সৈতে সেইবাবে এতিয়া ডুপ্লিকেট যিবোৰ সিম কাৰ্ড আছে বা ডুপ্লিকেট কিছুমান দোকানীয়ে যদি সিম কাৰ্ড বিক্ৰী কৰিছিল আপোনাৰ সিম কাৰ্ডখনো যদি ৰেজিষ্টাৰ্ড দোকানৰ পৰা নানি আপুনি যধে মধে য'ৰ ত'ৰ পৰা সিম কাৰ্ডখন উঠাই আনিছিল তেনেহ'লে সেইখন সিম কাৰ্ড হয়তো অতি সোনকালে বন্ধ হোৱাৰ সম্ভাৱনা আছে কাৰণ সিম কাৰ্ডখন আপুনি ক'ৰ পৰা আনিছিল সেইটো ডাঙৰ কথা কাৰণ আপোনাৰ পূৰ্বে সেইখন সিম কাৰ্ডৰ নামত বা সেই নম্বৰটো কোনজন মানুহৰ নামত আছিল সেইটো ডাঙৰ কথা ধৰি লওক আপুনি এখন নতুনকৈ সিম কাৰ্ড আনিছে আৰু সেইখন সিম কাৰ্ডৰ নাম যদি পূৰ্বতে কোনো ডকাইত বা পূৰ্বতে কোনো অপৰাধীৰ নামত আছিল তেনেহ'লে হয়তো সেইখন সিম কাৰ্ডো অতি সোনকালে ব্লক হৈ যাব পাৰে গতিকে সাৱধান হওক আপুনি ক'ৰ পৰা সিম কাৰ্ডখন আনিছে সেইটো ডাঙৰ কথা সিম কাৰ্ডখন অনাৰ পূৰ্বে আপুনি চাব দোকানীগৰাকীয়ে কেনেকুৱা দোকানীগৰাকীক ব্লেকলিষ্টেড কৰি থোৱা নাইতো বা দোকানীগৰাকী ৰেজিষ্টাৰ্ড দোকানী হয়নে নহয় ডিলাৰৰ পৰা আপুনি সিম কাৰ্ড আনিছে নে যিকোনো সৰু সুৰা দোকানৰ পৰা আপুনি সিম কাৰ্ডখন উঠাই আনিছে সেইটো ডাঙৰ কথা আজিকালি সিম কাৰ্ড য'তে ত'তে উপলব্ধ হৈছে যিকোনো দোকানীয়ে আজিকালি সিম কাৰ্ড ৰাখে নতুন সিম কাৰ্ড তেওঁলোকে দিয়ে কিন্তু সেইখন সিম কাৰ্ড যিখন সিম কাৰ্ড আপুনি আনিছে য'তে মধ্যে এটা নম্বৰ আপুনি চুজ কৰি লৈ আহিলে আপুনি এয়াৰটেলৰ লওক বা জিঅ'ৰ লওক আপুনি ভোডাফোনৰ লওক বা আইডিয়াৰ লওক মুঠৰ ওপৰত এয়াৰটেলৰ হওক
জিওর হোক সিম কার্ড এখন জিটু নাম্বার আপনি আনিব সেই নম্বরটো পূর্বতে কার নামত আছিল সেইটো বহুত ডাঙৰ কথা গতিকে এই ভেরিফিকেশন আগতিকে কৰাই ললে যথেষ্ট ভাল আৰু সেইভাবে বৰ্তমান 12 মাহ সময় বান্ধি দিছে সরকারে যে এজন মানুহক সিম কার্ড এখন দিয়ার পূর্বে সাবো যে সেই নম্বরটো পূর্বতে কার আছিল যদি হে 3 মাহ কেবল রিসার্চ কৰা নাই বুলিয়ে নম্বরটো যদি দেখিবলৈ পাইছে যে তেওঁ নম্বরটো অ্যাক্টিভ হৈ থকা নাই সেই নম্বরটো যদি মতে জাকে দেখে ইয়াৰ পৰা দিব নোৱাৰিব 12 মাহ অন্তত সময় দিব লাগিব এখন সিম কার্ড বন্ধ হবলে সমান্তৰাল কৈ এখন সিম কার্ড অ্যাক্টিভলি এজন মানুহে ব্যৱহাৰ কৰিছে নে নাই নতুন কৈ দিয়াৰ পাছত সেই সন্দৰ্ভত 12 মাহ সম্পূৰ্ণৰূপে দিব লাগিব আৰু মন্ত্রী অশ্বিনী বৈষ্ণৱে এই ক্ষেত্ৰত কেউতে কৈ কালি এক সংবাদমেল যোগে তেওঁ উল্লেখ কৰিছে যে সিম কার্ড সমূহৰ ক্ষেত্ৰত এই বিশেষ ব্যৱস্থা কথা কিয় কৰিবলৈকে হল 12 লাখতকৈ অধিক সিম কার্ড এই কাৰণে বন্ধ কৰি দিবলৈকে হৈছে কাৰণ দেখা গৈছে যে এখন সিম কার্ড দুইটি তিনিজন মানুহৰ নামত আছে যদি 3 মাহ এজন মানুহে ব্যৱহাৰ কৰিছে তাৰ পাছত তেওঁ যদি ৰিসার্চ কৰা নাই তাৰ পাছতেই কি কৰিছে নেক্সট এজন মানুহক সেই নাম্বাৰটো প্ৰভাইড কৰা হৈছে তাৰ পাছত সেই মানুহজনেও যদি সেই নাম্বাৰটো চলাই ভাল পোৱা নাই তেওঁ যদি এক্টিভ থকা নাই তাৰ পাছতেই যিকোনো এটা ডিলাৰে কি কৰে এক্টিভ নথকা যিকোনো এটা নাম্বাৰকে নতুন এজন মানুহক দি দিয়ে আৰু সেই মানুহজনৰ নামত উঠাই তেওঁ ৰিসার্চ কৰাৰ লগে লগে তেওঁৰ নামত আহি যায় গতিকে এনেবোৰ আখোৱা 2-3 মাহৰ ভিতৰত ব্যৱধানত যেতিয়া একেখন চিম 3-4টা মানুহৰ নামত আহি যায় তেতিয়াহ'লে নিশ্চিতভাৱে যথেষ্ট অসুবিধা হ'ব বা ভাৰতবৰ্ষত চাইবাৰ ক্ৰাইমসমূহৰ ক্ষেত্ৰত এতিয়া কেছবোৰ ধৰিবলৈ এতিয়া অসুবিধা হৈছে এজন অপৰাধীৰ নামত যিটো নম্বৰ আছিল ধৰি লওক যদি অপৰাধীজনৰ বিৰুদ্ধে এটা এজাহাৰ দাখিল কৰা হৈছে আজি 3 মাহ পূৰ্বে সেই নম্বৰটো থকা সেই নম্বৰটো যদি তেওঁ এক্টিভ হৈ থকা নাই তাৰ পাছতে আপুনি ধৰক সেই নম্বৰটো লৈ ল'লে গতিকে কেছ ৰেজিষ্টাৰ হৈছিল সেই নম্বৰটোত বা সেই ব্যক্তিজনৰ বিৰুদ্ধে তাৰ পাছতে হয়তো আপুনিও তাত ফচিব পাৰে গতিকে এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে আৰু এনেবোৰ কাৰণতে এতিয়া এই জালিয়াতিৰ চক্ৰবোৰ ইমানেই বৃদ্ধি হৈছে ইমানবোৰ কেজেং লাগিছে একেটা নম্বৰ 3-4জন মানুহৰ মাজত যিকোনো এতিয়া সাধাৰণ মানুহ যিসকল মানুহ কোনো অপৰাধৰ সৈতে জড়িত নহয় তেওঁলোকৰ নামো হাঙুৰ খাই গৈছে গতিকে এই ক্ষেত্ৰত জনসচেতনতামূলক খবৰ ইতিমধ্যে আমি জনাই আছোঁ গতিকে আপুনি সাৱধান হওক ব্লেকলিষ্টেড হোৱা দোকানীৰ পৰা চিম কাৰ্ড নানিব যথে মতে যিকোনো দোকানীৰ পৰা চিম কাৰ্ড উঠাই নানিব চিম কাৰ্ডখন লোৱাৰ পূৰ্বে সেই নম্বৰটো পূৰ্বতে কাৰ নামতনো আছিল অলপমান চাই লোৱাটো খুবেই জৰুৰী যথে মতে যে চিম কাৰ্ড এখন লাগে বুলিয়েই হল বুলিয়েই উঠাই অনাটো খুবেই ভয়ংকৰ হ'ব পাৰে আপোনাৰ বাবে কাৰণ ভাবক 67,000 ডিলাৰ বন্ধ কৰিবলগীয়া হৈছে সেই 67,000 ডিলাৰৰ বিৰুদ্ধে অভিযোগ আছিল যে তেওঁলোক ৰেজিষ্টাৰ্ড ডিলাৰ নহয় যধে মধ্যে তেওঁলোকে চিম কাৰ্ডসমূহ বিক্ৰী কৰি আছিল আৰু যাৰ ফলত 52 লাখ লোক ভিক্টিম হ'বলগীয়া হৈছে ভাবক 52 লাখ লোক 52 লাখ চিম বন্ধ কৰা মানে 52 লাখ মানুহৰ চিম কাৰ্ড তথা নোহোৱা হৈ গৈছে এইকাৰণে সেইকেইখন চিম বন্ধ কৰি দিবলগীয়া হৈছে কাৰণ সেইকেইখন চিমৰ যথেষ্ট জালিয়াতি আছিল সেইকেইখন চিমে হয়তো কোনোবা এজনে জানি বুজি কিবা অপৰাধ কৰি আছিল বা কাৰো কোনোবা এজন হয়তো ভিক্টিম হৈছিল পূৰ্বতে থকা অপৰাধীৰ এটা নম্বৰ তেওঁলোকে পোৱাৰ বাবে এনেধৰণৰ ঘটনাবোৰ এতিয়া বৃদ্ধি পাইছে আৰু শেহতীয়াকৈ 52 লাখ চিমেই যে বন্ধ হৈছে এনে নহয় ছাৰ্ভে এতিয়াও চলি আছে যদি আপোনাৰ চিম কাৰ্ডখনতো কিবা আখোৱা দেখে তেনেহ'লে হয়তো নটিফিকেশ্যন আহিব বা নটিফিকেশ্যন নোহোৱাকৈ যদিহে অধিক জৰুৰী হৈ পৰে বন্ধ কৰিবলৈ তেনেহ'লে হয়তো কেন্দ্ৰীয় চৰকাৰে সেয়া বন্ধ কৰি দিব পাৰে ইতিমধ্যে 67,000 ডিলাৰ বন্ধ কৰা হৈছে আৰু ছাৰ্ভে চলি আছে দেশৰ যোন যোন প্ৰান্তত এতিয়া এনেধৰণৰ নন ৰেজিষ্টাৰ্ড ডিলাৰবোৰ আছে সকলোবোৰ বন্ধ হ'ব আৰু এতিয়াৰ পৰা চিম কাৰ্ড বিক্ৰী কৰা ডিলাৰসকলে ভেৰিফিকেশ্যন কৰিব লাগিব বিশেষকৈ পুলিচ ভেৰিফিকেশ্যন মাষ্ট পুলিচ ভেৰিফিকেশ্যন কৰিবই লাগিব তেওঁলোকে আৰু পুলিচ ভেৰিফিকেশ্যন নকৰাকৈ তেওঁলোকে এতিয়াৰ পৰা চিম কাৰ্ড বিক্ৰী কৰিব নোৱাৰিব আৰু আপুনিও সাৱধান হওক যধে মধ্যে যিকোনো দোকানীৰ পৰা চিম কাৰ্ড এখন উঠাই নানিব আৰু চিম কাৰ্ডখন অনাৰ আগত চাই লওক যে পূৰ্বতে কাৰ নামত সেইখন চিম আছিল বা কোনে ব্যৱহাৰ কৰিছিল কিমান দিন ব্যৱহাৰ কৰিছিল